হাই গাইজ মোৰ গলুমুলু বাই এজনী এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে আদৰণি জনাইছোঁ মোৰ ৱাটছ টাইমটো কমি গৈছে আপোনালোকে কোনেওৱে ছাপোৰ্ট নকৰা হ'ল মই বৰ বেয়া পাইছোঁ দেখিছে নহয় চিকেন লেগ পিচটো মেডিয়ে কিমানকৈ চুবাইছে তাই মন নাযায়নে মোৰে এটুকুৰা থওঁ বুলি নথয় আজি মই কলকাতা আহিলোঁ দেখিছেই নহয় ইণ্ডিয়া আৰু পাকিস্তান কিমান যুদ্ধ হৈ আছে ইণ্ডিয়া মোৰ ভাগত জিকিলেই হয় আৰু প্ৰভু আপোনালোকে কিবা কৰিব মেডিৰ আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব মই আপোনালোকক হাতযোৰ কৰিছোঁ ছাবস্ক্ৰাইব কৰি দিবচোন কোনেও ছাবস্ক্ৰাইব নকৰে মেডি হোৱা ভিডিঅ' কোনে চাই ভাল পায় সেইটোও মোক কমেণ্ট কৰি নজনায় মই আপোনালোকক বৰ বেয়া পাইছোঁ ভাই ছাবস্ক্ৰাইব কৰি দিবচোন প্লিজ আজিলৈ বাই ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব দেই আজিলৈ বাই